নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰিছোঁ আপোনালোক বহুত বেছি ভালে আছে। জ্যোতিকা মিক্সয়টিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু লৈ আহিছোঁ সুন্দৰ এটি ভিডিঅ'। ফ্ৰেণ্ডছ, আপোনালোকে মোৰ আগৰ ভিডিঅ'বিলাকত দেখিছে মই বিভিন্ন ধৰণৰ ফেব্ৰিক কৰিছোঁ। এয়া চাদৰ মেখেলাত কৰা ফেব্ৰিক, সেইদৰে এয়া চাদৰত কৰা ফেব্ৰিক আৰু বিভিন্ন ধৰণৰ ফেব্ৰিক আপোনালোকে দেখি আহিছে নহয়নে? আৰু আজিও মই আপোনালোকৰ বাবে এটি সুন্দৰ ফেব্ৰিকৰ ভিডিঅ' লৈ আহিছোঁ। আৰু এই ফেব্ৰিকৰ ভিডিঅ'টো মই কেনেধৰণে কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকিলে ধুনীয়াকৈ দেখা পাব। আৰু যদি আগৰ এই ভিডিঅ'সমূহ আপোনালোকে দেখা নাই বা চোৱা নাই, তেনেহ'লে আপোনালোকে প্লিজ মোৰ ভিডিঅ'বোৰ চাব আৰু কি ধৰণে পেইণ্টিং কৰিছোঁ সেইবোৰ চাব। আজি লৈছোঁ এয়া এখন কাপোৰ, কৰিম এটা পিলো কভাৰ, আৰু এয়া লৈছোঁ এক্ৰিলিকৰে ফেব্ৰিকৰ বটলৰ ৰং, ক'লা ৰং প্ৰথমতে লৈছোঁ। এডাল লৈছোঁ ফ্লেট ব্ৰাছ, আৰু এই ব্ৰাছডালৰ সহায়ত চাওকচোন আপোনালোকে ইচ্ছা কৰিলে ধুনীয়াকৈ আঁকি উজ্জ্বল কৰি ল'ব। মই বৰ বেছিকৈ আঁকি থাকিবলৈ টান পাওঁ, সেইকাৰণে অকণমান চিন এটা দি ল'লোঁ। লৈ পেলাই এয়া প্ৰথমতে ক'লা ৰঙৰ সৈতে ক'লা ৰং লৈছোঁ, লৈ পেলাই ব্ৰাছডালৰ সৈতে এয়া ধুনীয়াকৈ ফুল কৰিছোঁ। আৰু কি ধৰণে কৰিছোঁ ভিডিঅ'টো চাই থাকিলে আপোনালোকে গম পাব। তাৰপিছত লৈছোঁ এয়া হালধীয়া ৰং, আৰু মাজৰ সেই অংশখিনিত হালধীয়া ৰং অলপ দি দিছোঁ। এয়া ফ্ৰেণ্ডছ চাওকচোন, হালধীয়া ক'লাৰ লগত হালধীয়া দি দিয়াৰ লগে লগে ধুনীয়া হৈছে। এই ফুলটো আপোনালোকে অকল পিলো কভাৰে নহয়, বিভিন্ন ঠাইতো আপোনালোকে কৰিব পাৰিব। মই খালি এটা আৰ্হি দিছোঁ যে এই ধৰণে আপোনালোকে পিলো কভাৰো কৰিব পাৰে বা বেলেগ বেলেগ টেবুল ক্লথৰ ওপৰতো কৰিব পাৰে। এতিয়া পাতসমূহ কৰিবলৈ প্ৰথমতে য়েল্লো দি লৈছোঁ, আৰু এইটো লৈছে পাৰ্ল কালাৰ। এই পাৰ্ল কালাৰটো হৈছে সেউজীয়া। ইয়াতে এটা চিহ্ন আছে, আপোনালোকৰ আগৰটো ভিডিঅ'ত মই দেখুৱাইছোঁ এই কালাৰটোৰ বিষয়ে কৈছোঁ। আৰু এই কালাৰটো এয়া অকণমান লৈ লৈছোঁ আৰু ব্ৰাছডালৰ সহায়ত। আৰু আপোনালোকে মাজে মাজে এডাল ফ্লেট ব্ৰাছো ল'ব পাৰে আৰু মিহি ব্ৰাছো আপোনালোকে ল'ব পাৰে। এই সেউজীয়া ৰংটো এই ধৰণে মই দি ল'লোঁ, আৰু আধা আধা সেউজীয়া আধা আধা হালধীয়া এই ধৰণে দি পেলাই পাতখিনি কৰি ল'লোঁ। আৰু ইয়াতে যদি এতিয়া মাত্ৰ ৰংখিনি সানিহে থৈছোঁ, তাৰপিছত মই ইয়াতে কেনেকৈ কি কৰোঁ ডিজাইনসমূহ আপোনালোকে ভিডিঅ'টো চাই থাকিলে গম পাব। মই কি কেনেকৈ ফুলপাহ আৰু ধুনীয়া কৰিবলৈ গৈ আছোঁ। তাৰপিছত ল'ম এয়া বগা ৰং, মিহি ব্ৰাছ এডাল লৈছোঁ, আৰু বগা ৰঙেৰে কাষৰ এই পাতখিনিৰ কাষত আৰু ফুলখিনিৰ কাষত ধুনীয়াকৈ দি যাম। আহিছে নহয়নে? আৰু কি কৰোঁ চাই থাকক। আকৌ ফ্ৰেণ্ডছ আৰু এটা পাহি দিবলৈ চেষ্টা কৰিছোঁ। এয়া চাওকচোন, বগা দি পেলাই আকৌ এটা পাহি দিছোঁ। আৰু কি কৰোঁ আপোনালোকে চাই থাকিলে গম পাব এই বগা পাহিটোত মই কি ধৰণৰ ৰং দিম।
পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে সকলো সুস্থ থাকক, ভালে থাকক তাৰে কামনাৰে